এনেদৰে আপোনালোকে কেতিয়াবা বনাই খাই পাইছেনে কলফুলৰ পিটিকা? আপোনালোকে পুৰিও খাব পাৰে, জুইত পুৰি খালে আৰু বেছি সোৱাদ লাগে। মোৰ জুই ধৰা অসুবিধা আৰু গেছত পুৰিলেও ইমান ভাল নহয়, তো সেইকাৰণে মই বইল কৰি লৈছোঁ। যদি খাই পাইছে তেতিয়াহ'লে কমেণ্ট কৰিব, ভিডিঅ'টো শেষলৈকে চাব। থেংক ইউ ভেৰি মাছ। কলফুলৰ পিটিকা বনাম। প্ৰথমতে কলফুলখিনি মই বইল কৰি লৈছোঁ কুকাৰত, 3টা চিটি মাৰি। তাৰপিছত এইটো আলু বইল, পিঁয়াজ, ধনিয়া কাটা, তাৰপিছত তিলখিনি ভাজি লৈ পিচি থোৱা আছে। এনেদৰে পিচি থ'লে যেতিয়া মন যায় তেতিয়া তিলৰ চাটনি খাব পাৰে। এতিয়া আদা আৰু নহৰু দিছোঁ, এইটো জলকীয়া আৰু খোৱা তেলত জলকীয়াটো অকণমান সেকি লৈছোঁ ধুনীয়াকৈ, মতলব ফ্ৰাই কৰি লৈছোঁ। এতিয়া গোটেইখিনি ধুনীয়াকৈ পিটিকি ল'ম মিক্স কৰি। এনেদৰে খাবলৈ বহুত টেষ্টি হয়, আপোনালোকেও খাব বনাই। জবৰদস্তি নহয়, খাব পাৰে, ট্ৰাই কৰি চাব পাৰে। যদি ভিডিঅ'সমূহ চাই ভাল লাগে মোৰ, তেনেহ'লে লাইক, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব মোৰ ইউটিউব চেনেলটো। আৰু যদি ফেচবুকত চাই আছে তেতিয়াহ'লে লাইক, কমেণ্ট এণ্ড ফ'ল' মাই পেজ। থেংক ইউ ফৰ ৱাচিং। এয়া মিডিয়াম চাইজৰ আলু এটা লৈছোঁ মই। দেখিছে ইমান ধুনীয়া হৈছে পিটিকাখন, খাবলৈ সোৱাদযুক্ত, সোৱাদতকৈ বেছি ভিটামিন, আইৰণ চব পাব ইয়াতে। থেংক ইউ ভেৰি মাছ, থেংক ইউ ফৰ ৱাচিং।